মহান শিল্পী জুবিন দা বিহু ছিজনত বহুত প্ৰগ্ৰামত পাইছোঁ জুবিনৰ অবিহনে তেওঁৰ প্ৰথমটো জন্মদিন পালন কৰা হৈছে গোটেই অসমত আৰু শিলচৰতো দেখিবলৈ পোৱা গৈছে একেই পৰিৱেশ শিলচৰৰ এগৰাকী জনপ্ৰিয় শিল্পী বিধান লস্কৰে জুবিন গাৰ্গক শ্ৰদ্ধাঞ্জলি জনাবলৈ তেওঁৰ জন্মদিনত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি এখন গান গাইছে আৰু মোৰ সৈতে আছে তেওঁ কেৱল শিলচৰৰ নহয় গোটেই বিশ্বৰ এটা পৰিচিত নাম বিধান লস্কৰ বিধান দা আমাৰ সৈতে আছে গানো গাইছে এই গানটো কি যদি অলপ গানটো লিখিছে নৱদীপা পাল চক্ৰৱৰ্তী টিউন কৰি আছে নয়ন চক্ৰৱৰ্তী আৰু কমপ্লিট মিউজিক এৰেঞ্জমেণ্ট কৰি আছে হোমেন পাল চৌধুৰী মই গাইছোঁ গানটা মোদের প্রিয় সবার প্রিয় মহান শিল্পী জুবিন দাদা এটা হচ্ছে বেঙ্গলি আর অসমীয়াটো হচ্ছে আমার প্রিয় সকলরে প্রিয় মহান শিল্পী জুবিন দা আমার প্রিয় সকলরে প্রিয় মহান শিল্পী জুবিন দা কিয় পাৰ হৈ সিপাৰ লৈ গলে আমাৰ মৰমৰ জুবিন দা আমাৰ প্ৰিয় সকলৰে প্ৰিয় মহান শিল্পী জুবিন দা মহান শিল্পী জুবিন দা এনেকৈ গাইছোঁ গানটো বহুত ধুনীয়া গান আৰু আপুনি কি ক'ব তেওঁৰ বিষয়ে যিহেতু তেওঁৰ অবিহনে প্ৰথমটো জন্মদিন আৰু আপুনিও বিভিন্ন অনুষ্ঠানত তেওঁৰ সৈতে অনুষ্ঠানত একেলগে হৈছিলে যদি কিবা স্মৰণীয় কিবা মুহূৰ্ত থাকে যদি জুবিন গাৰ্গৰ বিষয়ে যদি কিবা ক'ব বিচাৰে কি ক'ব মোৰ গানৰ এটা লাইন আছে কান্দিছে পৃথিৱীয়ে দিশাৰ জনতা যুগে যুগে একেদৰে আহিব তোমাৰ কথা জীয়াই থকা তুমি আমাৰ কল্পনা দিবহি মাথো বেদনা সকলোৰে অন্তৰত জীয়াই থাকক যতেই থাকক ভালেই থাকক এয়া আমাৰ প্ৰাৰ্থনা মহান শিল্পী জুবিন দা যুগে যুগে তেওঁ থাকি যাব হ্যাঁ যুগে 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 যে যুগে আমাৰ অসমত থাকিব আমাৰ অসমত এটা সকলো হৃদয়ত থাকিব পাইছোঁ বহুত অনুষ্ঠান পাইছোঁ শিলচৰৰ NITত পাইছোঁ গণেশগুৰিত পাইছোঁ পাঠশালাত পাইছোঁ বিহু ছিজনত বহুত প্ৰগ্ৰামত পাইছোঁ মই বহুত প্ৰগ্ৰামত পাইছোঁ সংগীত জগতত ইমান সময় কটালে বিধান দাই আৰু জুবিন গাৰ্গৰ নামত এখন গীত গাই তেওঁ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে শিলচৰৰ পৰা আখি দাস লোকেল 18